গৰু বিহু মানে আমি সৰুৰ পৰা দেখি আহিছোঁ, যেনেকৈ আৰু ধৰক মাহ হালধি ৰাতিপুৱা পিচা কৰা, তাৰপিছতে চাট বাৰী বনোৱা, আমাৰ এইটো নীতি নিয়মে আৰু অসমীয়া বহাগৰ বিহু বুলি ক'লে। প্ৰথম দিনাখনেতো গৰু বিহু পালন কৰা হয়, দ্বিতীয় দিনাখন মানুহৰ বিহু আমি পালন কৰোঁ। এয়া নদীলৈ মানে আমি প্ৰতি বছৰে গৰু আনো আৰু, এনেকৈ গা পা ধুৱাই কৰি সেয়া এটা নিয়ম হয়। আকৌ সন্ধিয়া মানে ধৰক ধূপ ধূনা জ্বলোৱা টাইমত গৰুৰ কাৰণে আকৌ পিঠা বনোৱা যায়, সেইখিনি আৰু। গৰু বিহুটো মানে কি আৰু, প্ৰত্যেক বছৰে পালন কৰি থকা হয়। নদীত গৰু অনা হয়, গা পা ধোৱা হয়, লাও বেঙেনা মৰা হয় গৰু গাত মাহ হালধি সানি পিনে, সেয়ে আৰু। বিহু দিনত কি আৰু, অতি কৈছে নহয় মুগাৰে মুহুৰা, তাতোত কৈছে নহয় মাকো, তাতোত কৈছে নহয় বহাগৰ বিহু দিন নাপাতিনো কেনেকৈ থাকোঁ। সেয়ে অতীতৰ পৰা এইটো পৰম্পৰা আমাৰ অসমীয়া সমাজত চলি আহি আছে। সেই উপলক্ষে আমিও আজি আহি সৌ কঠীয়াতলীৰ পৰা আহি ইয়াত আজি বৈঠালংছোঁ বৰচালি গাঁৱত, এই গৰু বিহু গা ধুৱাবৰ কাৰণে অংশগ্ৰহণ কৰিছোঁহি। গৰু বিহু মানে আমি সৰুৰ পৰা দেখি আহিছোঁ, যেনেকৈ আৰু ধৰক মাহ হালধি ৰাতিপুৱা পিচা কৰা, তাৰপিছতে চাট বাৰী বনোৱা, আমাৰ এইটো নীতি নিয়মে আৰু অসমীয়া বহাগৰ বিহু বুলি ক'লে। প্ৰথম দিনাখনেতো গৰু বিহু পালন কৰা হয়, দ্বিতীয় দিনাখন মানুহৰ বিহু আমি পালন কৰোঁ। এয়া নদীলৈ মানে আমি প্ৰতি বছৰে গৰু আনো আৰু, এনেকৈ গা পা ধুৱাই কৰি সেয়া এটা নিয়ম হয়। আকৌ সন্ধিয়া মানে ধৰক ধূপ ধূনা জ্বলোৱা টাইমত গৰুৰ কাৰণে আকৌ পিঠা বনোৱা যায়, সেইখিনিয়ে আৰু। গৰু বিহুটো মানে কি আৰু, প্ৰত্যেক বছৰে পালন কৰি থকা হয়। নদীত গৰু অনা হয়, গা পা ধোৱা হয়, লাও বেঙেনা মৰা হয় গৰু গাত মাহ হালধি সানি পিনে, সেয়ে আৰু। বিহু দিনত কি আৰু, অতি কৈছে নহয় মুগাৰে মুহুৰা, তাতোত কৈছে নহয় মাকো, তাতোত কৈছে নহয় বহাগৰ বিহু দিন নাপাতিনো কেনেকৈ থাকোঁ। সেয়ে অতীতৰ পৰা এইটো পৰম্পৰা আমাৰ অসমীয়া সমাজত চলি আহি আছে। সেই উপলক্ষে আমিও আজি আহি সৌ কঠীয়াতলীৰ পৰা আহি ইয়াত আজি বৈঠালংছোঁ বৰচালি গাঁৱত, এই গৰু বিহু গা ধুৱাবৰ কাৰণে অংশগ্ৰহণ কৰিছোঁহি।